লাজ লাজ লাগিছে। মই ইমান এনেকৈ ল'ৰা ছোৱালী লগ কৰি পোৱা নাই যে। হয়, মই মানে বহুত সংস্কাৰত ডাঙৰ দীঘল হয় ছোৱালীটো। মোৰ মানে বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ডৰ একো ঝামেলাই নাই। এনেই আপুনি কি কৰে? এন্ট্ৰেঞ্চ দিছোঁ আৰু, পাছো ঘূৰিব লাগে। আচ্ছা, এনেই আপোনাৰ কি হ'বলৈ মন? মোৰতো বহুত কিবা কিবি হ'ব মন যায়। কেতিয়াবা ডক্টৰ হ'ব মন যায়, কেতিয়াবা ইঞ্জিনিয়াৰ, কেতিয়াবা টিচাৰ, কেতিয়াবা এষ্ট্ৰনট, কেতিয়াবা ফুটবলাৰ, কেতিয়াবা আৰ্মী, কেতিয়াবা বিজনেছমেন, কেতিয়াবা পাইলট হ'ব মন যায় ঘূৰিবলৈ। আপোনাৰ কেতিয়াবা পিজ্জা ডেলিভাৰী গাই বা প্লাম্বাৰ হ'বলৈও মন যায় নেকি বাৰু? কিয় সুধিলা তুমি? নহয় মানে আপোনাক মনত পেলাই দিওঁ বুলি ভাবিলোঁ। আপোনাৰ নাম ৰনীহে, জনী নহয়।